প্ৰিয় বন্ধুসকল, আজি পুনৰ এটা সুন্দৰ ভিডিঅ' লৈ আপোনালোকৰ কাষলৈ আহিছোঁ। ইতিমধ্যে আপোনালোকক অৱগত কৰিছিলোঁ যে যিকোনো এখন মিটিং বা সভাত আমি দুই ধৰণৰ আমি সভা পাওঁ। সেয়া হ'ল এখন হ'ল আমাৰ কাৰ্যকৰী সভা আৰু আনখন হ'ল আমাৰ জেনেৰেল সভা। ইতিমধ্যে আমি কাৰ্যকৰী সভাৰ যিখন আমাৰ কাৰ্যসূচী, সেই কাৰ্যসূচী আপোনালোকক ইয়াৰ আগৰটো ভিডিঅ'ত আপোনালোকক অৱগত কৰিছিলোঁ। আজি আমি জেনেৰেল মিটিং বা সাধাৰণ ৰাজহুৱা সভা এখনৰ কাৰ্যসূচীখন আমি কেনেকুৱা ধৰণৰ হ'ব লাগে সেই বিষয়ে আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। তেতিয়াহ'লে বন্ধুসকল, মই সমলয় মাহিকাৰী আলোচনীৰ সম্পাদক অৰুণ কোঁৱৰে আজি লৈ অহা ভিডিঅ'টোৰ মাজলৈ পুনৰ সকলোৱে আগবাঢ়ি যাওঁ বলকচোন। তেতিয়াহ'লে বন্ধুসকল, আমি ৰাজহুৱা সভাত আমি দফা দফাকৈ যদি চাওঁ, আমাৰ কাৰ্যসূচীখন প্ৰথম কাৰ্যসূচী আমি সভাপতিৰ কথাটোত তাত গুৰুত্ব দিয়া হয়। অৰ্থাৎ আমি সেই সভাখন পৰিচালনা কৰিবৰ কাৰণে এজন সভাপতি তাতে আগৰ পৰা বাছনি কৰি সেই সভাত তেওঁৰ নাম প্ৰস্তাৱ কৰা হয় আৰু তেখেতক সেই আসনত বহোৱা হয়। অৰ্থাৎ সভাপতিৰ আসন গ্ৰহণ, সেই কামটো আমাৰ কাৰ্যসূচীৰ প্ৰথম কাম থাকে। ইয়াৰ পাছতে বন্ধুসকল, আমি সাধাৰণ কাৰ্যকৰী সভাৰ দৰে আমাৰ সভাখনত এটা উদ্দেশ্য ব্যাখ্যা থাকে আৰু সেই উদ্দেশ্য ব্যাখ্যাটো সকলো সভাতে ই ধৰাবন্ধা হিচাপে থাকে। এইখিনিতে বন্ধুসকল এটা কথা অৱগত কৰিব বিচাৰোঁ যে ৰাজহুৱা সভাত কিছুমান সভাত প্ৰথমে কোনোবা সমদল গীত, কোৰাছ বা কিবা ভক্তিমূলক গীত বা কিবা অন্য ধৰণৰ এটা শুভকৰ্মই সেই সভাখন আৰম্ভণি কৰাও দেখা যায় সভাপতি আসন গ্ৰহণ কৰাৰ আগে আগে। আৰু কিছুমান সভাত সভাপতি আসন গ্ৰহণ কৰাৰ পাছতো উদ্দেশ্য ব্যাখ্যা কৰাৰ আগে আগে সেই সময়ত এই এনেধৰণে এটা শুভ কামে সভাখন আৰম্ভণি কৰা হয়। ঠাই বিশেষে আৰু তেওঁলোকৰ সুবিধাজনক পৰিস্থিতি অনুসৰি এই দফাটো ইয়াত তেওঁলোকে অন্তৰ্ভুক্ত কৰে। এতিয়াহ'লে বন্ধুসকল, ইয়াৰ পাছতে আমি এটা ৰাজহুৱা সভা এটা দিশ হ'ল, সেয়া হ'ল যে কি আমাৰ যিসকল বিশিষ্ট অতিথি থাকে আৰু নিমন্ত্ৰিত যিসকল অতিথি থাকে আৰু সেইসকলক আমি আসন গ্ৰহণ কৰোৱা আৰু তাৰ লগতে বহুতে সেই আসন গ্ৰহণৰ মাজতে তেওঁলোকক আদৰণি জনোৱা বা সম্বৰ্ধনা জনোৱা কাৰ্যসূচীটো তাৰ লগতে ৰাখে। সেইখিনি তেওঁলোকৰ সুবিধা অনুসৰি সেই বস্তুটো দফাটো তেওঁলোকে তাত ৰাখে। ইয়াৰ পাছতে আমাৰ মূল সভালৈ যেতিয়া আগবাঢ়ে, সেইখিনিতে ৰাজহুৱা সভাত কোনোৱে গীত মাতৰ অনুষ্ঠান বা অন্য সংগীতানুষ্ঠান বা সাংস্কৃতিক অনুষ্ঠান তেনেধৰণৰ মাজে মাজে দফাও তাত ৰখা দেখা যায়। সেয়েহে কাৰ্যসূচী আগবাঢ়ি গৈ থকাৰ মাজে মাজে সুবিধা অনুসৰি এই সাংস্কৃতিক অনুষ্ঠান বা যিকোনো অনুষ্ঠান এনেধৰণে ৰখা দেখা যায়। প্ৰিয় বন্ধুসকল, ইয়াৰ পাছতে সেই সভাত আমি এটা বিষয়ৰ ওপৰত নিৰ্দিষ্ট বিষয়ৰ ওপৰত আমাৰ আলোচনা হয় বা অনুষ্ঠানটোৰ অগ্ৰগতিৰ ক্ষেত্ৰত আলোচনা হয় আৰু সকলো সদস্যই ইয়াত অংশগ্ৰহণ কৰাৰ এটা সুবিধা পায়। আৰু সেয়েহে মুকলি সভাত কাৰ্যকৰী সভাৰ সদস্যৰ উপৰিও সকলোৱে তাত অংশগ্ৰহণ কৰাৰ এটা সুবিধা পায়। আৰু ঠিক তেনেধৰণে আমাৰ যিখন ৰাজহুৱা সভা হয়, সেই ৰাজহুৱা সভাত এটা অনুষ্ঠান বা প্ৰতিষ্ঠানৰ তাৰ যি কাৰ্য বিৱৰণী, অৰ্থাৎ আমাৰ কাৰ্যকৰী সভাৰ হোৱা সিদ্ধান্তৰ কাৰ্য বিৱৰণী তাত পাঠ কৰাৰ লগতে আমাৰ সম্পাদকীয় প্ৰতিবেদনো তাত পাঠ কৰে। আৰু কোনো কোনো ঠাইত এই বিষয়ে ইয়াত আমাৰ সভাপতিৰো প্ৰতিবেদন ঠাই বিশেষে ইয়াত পাঠ কৰা দেখা যায়। আৰু ইয়াৰ উপৰিতে এটা গুৰুত্বপূৰ্ণ বিষয় যে আমাৰ যিখিনি বছৰজোৰা বা আমি যিমানটো সময়ত আমি সভাখন আয়োজন কৰিছোঁ, যিমান দিন ধৰি সেই সময়ৰ ভিতৰত যিখিনি ট্ৰেনজেকশ্যন হয়, আয় ব্যয় হিচাপো এই ৰাজহুৱা সভাত কাৰ্যকৰী হোৱা অনুমোদন অনুসৰি ইয়াত ৰাজহুৱাভাৱে পাঠ কৰা হয়। এইটো এটা গুৰুত্বপূৰ্ণ দিশ। সেয়েহে আমি আজি এইকেইটা কথাই আপোনালোকক অৱগত কৰিছোঁ। আৰু তাৰ লগতে আমি ৰাজহুৱা সভাত আমাৰ বিশিষ্ট অতিথি দুআষাৰ বা নিৰ্দিষ্ট বক্তাৰ দুআষাৰ, ইয়াৰ উপৰিও আমি সমজুৱা দুআষাৰ
আৰু অন্যান্য ইত্যাদি দফা ইয়াত ৰখা হয়। আৰু তাৰ লগতে শেহতীয়াকৈ আমাৰ শলাগৰ শৰাই অনুষ্ঠান ইয়াত থাকে, আৰু সেই শলাগৰ শৰাই অনুষ্ঠানৰ লগতে শেহতীয়াকৈ সুন্দৰভাৱে সভাপতিৰ মন্তব্য এটা দফা থাকে। আৰু তাৰ পাছতে ইছলাম অনুসৰি এটা সকলোৱে এটা থিম ছং গাই আমাৰ সেই সভাখন সামৰণি কৰিব পাৰে, বা থিম ছং নাগায়ো সভাপতিয়ে উল্লেখ কৰাৰ পাছতে সভা ভংগ কৰা হয়। এনেদৰে এখন ৰাজহুৱা সভাৰ কাৰ্যসূচীখন প্ৰস্তুত কৰে। আৰু এইখিনি বন্ধুসকল, এই কাৰ্যসূচীখন যে ধৰা বন্ধা নহয়, এনেকেই কৰিব লাগিব, কিন্তু সময় সুবিধা অনুসৰি অনুষ্ঠান প্ৰতিষ্ঠানৰ নিজৰ সুবিধা অনুসৰি তেওঁলোকে কাৰ্যসূচীখন প্ৰস্তুত কৰে। হ'লেও এই মূল দফাকেইটা প্ৰায় তাত চুই যোৱা দেখা যায়। তেতিয়াহ'লে বন্ধুসকল, আজি ভিডিঅ'টোত আপোনালোকক আমি ৰাজহুৱা সভা বা জেনেৰেল মিটিং এখনৰ আমাৰ কাৰ্যসূচী কেনেকৈ হ'ব লাগে সেই বিষয়ে আপোনালোকক অৱগত কৰিলোঁ। পুনৰ এটা সুন্দৰ ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আপোনালোকৰ আশা ৰাখিছোঁ আমাৰ ভিডিঅ'টোৰ ওপৰত আপোনালোকে কেনেকুৱা পালে আপোনালোকে নিশ্চয় কমেণ্টত জনাব। আহক সকলোৱে হাতে হাত মিলাই আগবাঢ়ি যাওঁ, এই পৃথিৱীখন সকলোৱে বাসৰ